অসমৰ নহয় সমগ্র অসমৰে ঐতিহ্য মণ্ডিত অন্যতম মহাবিদ্যালয় নগাঁও মহাবিদ্যালয়ে উলহ মালহেৰে মহাৰজত জয়ন্তী পালন কৰিছে। গতিকে মহাবিদ্যালয় পৰিয়ালৰ লগতে আনন্দৰ ভাগ ল'বৰ কাৰণে ময়ো আজি উপস্থিত হ'লোঁ এই মহাৰজত জয়ন্তীত। আৰু আনন্দৰ কথা এইটোৱেই যে এই মহাবিদ্যালয়খনৰ যাত্ৰা খুব সুন্দৰ। 75টা বছৰ সম্পূৰ্ণ কৰাৰ আগতে মহাবিদ্যালয়খনে স্বায়ত্তশাসিত মহাবিদ্যালয়ৰ মৰ্যাদা লাভ কৰিছে আৰু অসম চৰকাৰেও নগাঁও মহাবিদ্যালয়ক বিশ্ববিদ্যালয়লৈ উন্নীত হোৱাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে। গতিকে আজি মই মহাবিদ্যালয় পৰিয়ালক অভিনন্দন জনাইছোঁ। আগন্তুক 25টা বছৰ আমাৰ ভাৰতবৰ্ষৰ স্বাধীনতাৰ অমৃতকাল আৰু এই অমৃতকালত অমৃতৰ দৰে নগাঁও মহাবিদ্যালয় উজ্বলি উঠক তাকে কামনা কৰিছোঁ। ভাল খবৰটো আহিয়েই গ'ল আগত 75 বছৰ হোৱাৰ আগতে। নতুন কি ভাল খবৰ? প্ৰতিটো দিন প্ৰতিটো পুৱাতে অসমৰ ৰাইজৰ কাৰণে অসম চৰকাৰখনে ভাল খবৰ দি আছে। গুণোৎসৱৰ কাৰণে ইতিমধ্যে শ্বিডিউল ঘোষণা কৰা হৈছে। জানুৱাৰী মাহৰ পৰা জানুৱাৰী ফেব্ৰুৱাৰী দুটা মাহৰ ভিতৰত গুণোৎসৱ অনুষ্ঠিত হ'ব। মই সকলোৰে সহায় সহযোগিতা কামনা কৰিছোঁ। অসমৰ নহয় সমগ্ৰ অসমৰে ঐতিহ্যমণ্ডিত অন্যতম মহাবিদ্যালয় নগাঁও মহাবিদ্যালয়ে উলহ মালহেৰে মহাৰজত জয়ন্তী পালন কৰিছে। গতিকে মহাবিদ্যালয় পৰিয়ালৰ লগতে আনন্দৰ ভাগ ল'বৰ কাৰণে ময়ো আজি উপস্থিত হ'লোঁ এই মহাৰজত জয়ন্তীত। আৰু আনন্দৰ কথা এইটোৱেই যে এই মহাবিদ্যালয়খনৰ যাত্ৰা খুব সুন্দৰ। 75টা বছৰ সম্পূৰ্ণ কৰাৰ আগতে মহাবিদ্যালয়খনে স্বায়ত্তশাসিত মহাবিদ্যালয়ৰ মৰ্যাদা লাভ কৰিছে আৰু অসম চৰকাৰেও নগাঁও মহাবিদ্যালয়ক বিশ্ববিদ্যালয়লৈ উন্নীত হোৱাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে। গতিকে আজি মই মহাবিদ্যালয় পৰিয়ালক অভিনন্দন জনাইছোঁ। আগন্তুক 25টা বছৰ আমাৰ ভাৰতবৰ্ষৰ স্বাধীনতাৰ অমৃতকাল আৰু এই অমৃতকালত অমৃতৰ দৰে নগাঁও মহাবিদ্যালয় উজ্বলি উঠক তাকে কামনা কৰিছোঁ। ভাল খবৰটো আহিয়েই গ'ল আগত 75 বছৰ হোৱাৰ আগতে। নতুন কি ভাল খবৰ? প্ৰতিটো দিন প্ৰতিটো পুৱাতে অসমৰ ৰাইজৰ কাৰণে অসম চৰকাৰখনে ভাল খবৰ দি আছে। গুণোৎসৱৰ কাৰণে ইতিমধ্যে শ্বিডিউল ঘোষণা কৰা হৈছে। জানুৱাৰী মাহৰ পৰা জানুৱাৰী ফেব্ৰুৱাৰী দুটা মাহৰ ভিতৰত গুণোৎসৱ অনুষ্ঠিত হ'ব। মই সকলোৰে সহায় সহযোগিতা কামনা কৰিছোঁ। অসমৰ নহয় সমগ্ৰ অসমৰে ঐতিহ্যমণ্ডিত অন্যতম মহাবিদ্যালয় নগাঁও মহাবিদ্যালয়ে উলহ মালহেৰে মহাৰজত জয়ন্তী পালন কৰিছে। গতিকে মহাবিদ্যালয় পৰিয়ালৰ লগতে আনন্দৰ ভাগ ল'বৰ কাৰণে ময়ো আজি উপস্থিত হ'লোঁ এই মহাৰজত জয়ন্তীত। আৰু আনন্দৰ কথা এইটোৱেই যে এই মহাবিদ্যালয়খনৰ যাত্ৰা খুব সুন্দৰ। 75টা বছৰ সম্পূৰ্ণ কৰাৰ আগতে মহাবিদ্যালয়খনে স্বায়ত্তশাসিত মহাবিদ্যালয়ৰ মৰ্যাদা লাভ কৰিছে আৰু অসম চৰকাৰেও নগাঁও মহাবিদ্যালয়ক বিশ্ববিদ্যালয়লৈ উন্নীত হোৱাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে। গতিকে আজি মই মহাবিদ্যালয় পৰিয়ালক অভিনন্দন জনাইছোঁ। আগন্তুক 25টা বছৰ আমাৰ ভাৰতবৰ্ষৰ স্বাধীনতাৰ অমৃতকাল আৰু এই অমৃতকালত অমৃতৰ দৰে নগাঁও মহাবিদ্যালয় উজ্বলি উঠক তাকে কামনা কৰিছোঁ। ভাল খবৰটো আহিয়েই গ'ল আগত 75 বছৰ হোৱাৰ আগতে। নতুন কি ভাল খবৰ? প্ৰতিটো দিন প্ৰতিটো পুৱাতে অসমৰ ৰাইজৰ কাৰণে অসম চৰকাৰখনে ভাল খবৰ দি আছে। গুণোৎসৱৰ কাৰণে ইতিমধ্যে শ্বিডিউল ঘোষণা কৰা হৈছে। জানুৱাৰী মাহৰ পৰা জানুৱাৰী ফেব্ৰুৱাৰী দুটা মাহৰ ভিতৰত গুণোৎসৱ অনুষ্ঠিত হ'ব। মই সকলোৰে সহায় সহযোগিতা কামনা কৰিছোঁ।